অনুষ্ঠানটো আমাৰ এটো 5 ইয়াৰ্স এটো ব্ৰেণ্ডৰ সেলিব্ৰেচন হয় আমাৰ আয়ুৰ্বেদিক আৰু কসমেটিক্সৰ আপোনাৰ আমাৰ প্ৰডাক্ট ট্ৰেডিং কোম্পানী হয় এটো আমি বৰ্তমান ষ্টাফ ৱাইজ সেলিং কৰি আছোঁ লাহে লাহে ষ্টোৰটো আমাৰ এভেইলেবল হ'ব প্ৰডাক্টবিলাক চ' আৰু খুব ধুনীয়া প্ৰডাক্ট কিছুমান ক্ৰিয়েট কৰিবলৈ ট্ৰাই কৰিছোঁ মানুহৰ কাষ্টমাৰৰ যিটো ভেলু হয় যিটো প্ৰডাক্টৰ ভেলু হয় কাষ্টমাৰক দিবলৈ ট্ৰাই কৰিছোঁ বাছ সেইটোৱে আমাৰ মিছন আৰু আমাৰ অল অভাৰ নৰ্থ ইষ্টত আছে এতিয়া ৱেষ্ট বেংগলত অলপ আছে ব্ৰাঞ্চ 4-5টা ৱেষ্ট বেংগলত আছে বাকী আমি আৰ্লি ষ্টেজতে আছোঁ বুলি ক'ব লাগিব ষ্ট্ৰাগল কৰি আছোঁ আৰু গ্ৰ' হ'ম আমি অল অভাৰ ইণ্ডিয়াতে আমি কৰিম বা আউটতো আমি ভাবি আছোঁ যথেষ্ট আশাবাদী তেওঁলোক বহুত ভাল পাইছে এইটো প্ৰগ্ৰেম হৈছে আৰু আগলৈ আমি ৰাইজ কৰিম গ্ৰ' কৰিম এইটো এটা আমি কমিটমেণ্ট কৰিছোঁ নিজৰ লগত যিমানখিনি পাৰোঁ আৰু কাষ্টমাৰে আমাক যথেষ্ট ছাপৰ্ট দিছে মানুহে ছাপৰ্ট দিছে একচেপ্ট কৰিছে আমি ভবাতকৈ বেছিয়ে হৈছে আমাৰ তথাপিও আমি নেক্সট আৰু টাৰ্গেট কিছুমান বনাইছোঁ তো এইবিলাক এচিভ কৰিবৰ কাৰণে আমি এইবিলাক ডিছকাছ কৰিবৰ কাৰণে প্লাছ 5 ইয়াৰ্ছৰ চেলিব্ৰেশ্যনটো আমি কৰিছোঁ এনেকুৱা গ্ৰীণ মাইণ্ডটো একচুৱেলি কম্পেনীটোৰ নাম আগত মেনেজমেণ্ট ষ্টপ নৰ্থ ইষ্ট আছিলে তো তাৰপিছত দেখিলোঁ যে অলপ এডুকেশ্যন টাইপৰ লাগে এনেকুৱা তো চেঞ্জ কৰি পেলাইনি ডাইৰেক্ট কোম্পানী টাইপ বনাই দিলোঁ আৰু 5 ইয়াৰ্ছ হৈছে এইটো ব্ৰেণ্ডটো ষ্টাৰ্ট কৰা অসমৰে হয় ষ্টাফ আমাৰ নিয়াৰ এবাউট 700 আছে আমাৰ বৰ্তমান ষ্টাফ চেলছ ষ্টাফ 700 আছে 45 ব্ৰাঞ্চ আছে আমাৰ টোটেল 45 ব্ৰাঞ্চ হয় অসমৰ পৰা ষ্টাৰ্ট কৰিছোঁ প্ৰডাক্টবিলাক আমি চণ্ডীগড় আৰু দিল্লী ৰাজস্থানত আমি মেনুফেকচাৰ কৰোঁ বেলেগ ইউনিট আছে নিশ্চয় এতিয়া আমি ৱেষ্ট বেংগলত 5টা শাখা অলৰেডি আমি ছাকচেছফুলি মেইনটেইন কৰি আছোঁ প্ৰাইচটো আমি নিয়াৰ এবাউট মাৰ্কেটৰ প্ৰাইজৰ লগতে প্ৰডাক্ট লৈ প্ৰাইজ আছে জেনেৰেলি প্ৰডাক্টটো কেনেকুৱা বনায় সেইটোৰ ওপৰত ডিপেণ্ড কৰে ভাল প্ৰডাক্ট বনালেতো অলপ দাম হ'বই 100% লৈছে আজি আমি ইমান দিন চলি আছোঁ আজি এইটো ব্ৰেণ্ডৰ নিয়াৰ এবাউট 13 ইয়াৰ্ছ হৈ গ'ল আমাৰ কোম্পেনীটো কিন্তু 5 ইয়াৰ্ছ আমাৰ ব্ৰেণ্ডটো চেঞ্জ কৰিছোঁ মানে কোম্পেনী একেই আছে বাচ ব্ৰেণ্ডটো চেঞ্জ কৰিছোঁ আজি আমাৰ সাংস্কৃতিক সন্ধিয়া আছে আমাৰ কস্মেটিক্স হিচাপে আমাৰ ফেশ্বন গ্ৰুপ আছে ডান্স নৰ্থ ইষ্টৰ ডান্স গ্ৰুপ আছে আমি নৰ্থ ইষ্ট কালচাৰটো প্ৰেজেণ্ট কৰিম প্লাছ আমাৰ দীক্ষু শৰ্মা তেখেত আৰু চবে পৰিচিত অসমৰ কণ্ঠশিল্পী আৰু প্লাছ আমাৰ ডি জে নাইট আছে লাষ্ট চবে অলপ ডান্স চান্স কৰিব বাছ তেনেকুৱা একচুৱেলি মই গোলাঘাটৰ হয় গোলাঘাট এখন ভিতৰুৱা গাঁৱৰ চ' মই ট্ৰাই কৰিছোঁ কি যিমান পাৰোঁ ইয়াক গ্ৰ' কৰোঁ আৰু বাকী আমাৰ নিবনুৱা যিখিনি ল'ৰা ছোৱালী আছে সেইখিনিও অলপ ইয়াত চান্স পাইছে আৰু সিহঁতৰ লগত মিলি মিলি আমি কাম কৰিব বিচাৰোঁ বৰ চেপটোৱে গ্ৰুপ হৈ পেলাই বেলেগ একো নাই বাকী মোৰ বিশ্বাস আছে ৰাইজৰ আঁকোৱালি লৈছে পিছলৈও ল'ব ভাল প্ৰডাক্ট ওলালে ভাল প্ৰডাক্টটো চবকে লাগে চ' গতিকে ভাল প্ৰডাক্ট থাকিলে এইটো বিশ্বাস আছে যে পিছলৈ একচেপ্ট কৰিব কাষ্টমাৰে